কাজল খনাটো চকুত সুখৰ বৰ্ষা কঢ়িওৱা বিশ্বনাথ কলেজৰ মোৰ আটাইতকৈ ভাল লগা ছোৱালীজনী। তোমাৰ প্ৰেমত যে মই আৱাৰা দিৱানা মাস্তানা। কলেজ আজিকালি তোমাৰ বাবে অহা যোৱা হয়। তোমাৰ ডিপাৰ্টমেণ্টত আকৌ এভুমুখী নামাৰিলে মোৰ কলেজ যোৱাই সাৰ্থক নহয়। বুকুত তোমাক চোৱাৰ হেঁপাহ লৈ যাওঁ কলেজ। কাষত যাব ভয় লাগে, সেয়ে দূৰৰ পৰাই চাওঁ তোমাৰ কলিজা খোৱা হাঁহিটো। তাতেই চাল লাগলি যাওঁ আৰু বাৰে বাৰে পৰি যাওঁ তোমাৰ সৰল হাঁহিৰ প্ৰেমত। সেই এবাৰ ঘড়ীটো চোৱা মোলৈ, মই যে সেই ক্ষণতে শেষ হৈ যাম তোমাৰ প্ৰেমত হাবুডুবু খোৱাৰ নীলাজ প্ৰেমত মই। অৱশ্যে যেতিয়াই তুমি আনৰ বুলি গম পাইছিলোঁ, সেই ক্ষণতে এজাৰৰ নগৰীত বেজাৰে আগচি ধৰিছিল। চকুজুৰি ক্ৰমান্বয়ে ভিজি উঠিছিল, সৰ্বশৰীৰ কঁপি উঠিছিল। মই বুজি উঠিছিলোঁ কাজল খনাটো চকুত সুখৰ বৰ্ষা কঢ়িওৱা বিশ্বনাথ কলেজৰ মোৰ আটাইতকৈ ভাল লগা ছোৱালীজনী কোনোদিন যে মোৰ হ'বই নোৱাৰে।